नमस्कार लाइव आवर ले स्वागत हम स्टूडियोत मा पापोरी प्रथम तो खबर उत्तर गुवाहाटी एक पथ दुर्घटना संघटित होइसे तीव्र बेगे ट्रैक्टर और स्कूटी मुखामुखी संघर्ष दुर्घटनार मृत्यु होइसे स्कूटी आरोही प्रवीण कलिता मृत स्कूटी आरोही जनर घर होइसे कमलपुरर केंदुकना गुरुतर भाबे आहत मालीगावर छायनदे आहत छायनदे संकटजनक अवस्था जीएनआरसीत भर्ती करवा होइसे जीएनआरसी हस्पतालर सम्मुखते पथ दुर्घटना संघटित होइसे दुर्घटनार गतिपतित हुआ দুয়ো এটা গোদরেজ কোম্পানি কর্মচারী বলে জানিব পৰা গৈছে কামৰ পৰা ঘৰলৈ উভতাৰ পথতে দুৰ্ঘটনাটো সংঘটিত হয় দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে ট্ৰেক্টৰ চালকে উত্তৰ গুৱাহাটী আৰক্ষীয়ে ইতিমধ্যে ট্ৰেক্টৰখন জব্দ কৰিছে কিন্তু চালকে পলায়ন কৰিছে পুনৰ কৈছো এটা অতিকৈ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে উত্তৰ গুৱাহাটীতে পথ দুৰ্ঘটনা দুজন কৈ লোকৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে তীব্ৰবেগী ট্ৰেক্টৰ আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষ মৃত্যু হৈছে স্কুটি আৰোহী প্ৰবীণ কলিতাৰ আনহাতে স্কুটি আৰোহীজনৰ ঘৰৰ কথা কৈছো আমি কমলপুৰৰ কেন্দুকনা ঘর গুরুতরভাবে আহত হয়েছে মালিকর ছায়নদেব আহত ছায়নদেব ইতিমধ্যে জিএনআরসি ভর্তি করা হয়েছে কারণ জিএনআরসির সম্মুখতে এই ঘটনাটা সংঘটিত হয়েছে এক ভয়ঙ্কর দুর্ঘটনা এটা অতিক শোকাবহ দুর্ঘটনা দুইগী গোদরেজ কোম্পানির কর্মচারী আসলে ঘরলে উভতার পথতে এই দুর্ঘটনাটা সংঘটিত হয়েছে দ্রুত বেগত হওয়া ট্রেক্টরখনের চালকে দুর্ঘটনাটা সংঘটিত করিয়ে পলায়ন করেছে মুখামুখি সংঘর্ষত এজন লড়া থিতাতে নিহত হয়েছে মোট চকুর সম্মুখতে লড়াজন এজন গম পাইছো মালিগার বলে যিজন চিকিৎসাধীন আছে আর এজন নলবাড়ী বালিসত্র এই সাইডর বলে গম পাইছো এইখিন এক্সিডেন্টর মূল কারণ হল না স্পিড ব্রেকার নাই আর স্পিড ব্রেকার নোহার কারণে ইয়াতে বহুত স্পিডত গাড়িবিলাক আহে আর সঘনে এক্সিডেন্ট এজন চিকিৎসাধীন হয়ে আছে মানে মানে জিএনআরসি মেডিকেলত আর এজন তো লগেলগে মানে মৃত্যু হয়েছে আর ইফালে শিলচরত বাইক